কোভিড-19ৰ চিকিৎসাৰ বাবে প্ৰথমটো ঔষধত অনুমোদন ভাৰত চৰকাৰৰ। ভাৰত চৰকাৰে অনুমোদন জনাইছে প্ৰথমটো ঔষধ। গ্লেনমাৰ্ক প্ৰতিষ্ঠানৰ ফেভিপিৰাভিৰ নামৰ ঔষধ বিক্ৰীত প্ৰতিষ্ঠানটোৱে অনুমোদন লাভ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ পৰা। অহা সপ্তাহৰ পৰা সমগ্ৰ দেশতে 103 টকাৰ মূল্যত উপলব্ধ হ'ব এই এণ্টিভাইৰেল ঔষধ। যিটো সময়ত সমগ্ৰ বিশ্বৰ লগতে ভাৰততো ভয়াৱহ হাৰত বৃদ্ধি পাইছে কোভিড-19ত আক্ৰান্তৰ সংখ্যা, সেই সময়তে ভাৰতক এটা ভাল খবৰ। কোভিড-19ক প্ৰতিৰোধ কৰিবলৈ চৰকাৰৰ তৰফৰ পৰা অনুমতি প্ৰদান কৰা হৈছে এটা ঔষধ। গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেল নামৰ প্ৰতিষ্ঠানটোৱে তৈয়াৰ কৰি উলিয়াইছে এইবিধ ঔষধ আৰু অহা সপ্তাহত এই ঔষধ বজাৰলৈ আহিব বুলিও জানিব পৰা গৈছে। 103 টকাতে ক্ৰয় কৰিব পাৰিব এই ঔষধ। কৰোনা ৰোগীক দিবলৈ প্ৰস্তুত কৰি উলিয়াইছে এই ঔষধ আৰু ইয়াৰ নাম হৈছে ফেভিফ্লু। কোনো ব্যক্তিৰ শৰীৰত যেতিয়া কৰোনাৰ লক্ষণ দেখা যাব তেতিয়া সেইসকল ৰোগীক এই ঔষধ দিয়া হ'ব বুলি প্ৰকাশ কৰা হৈছে। 18-75 বছৰৰ যিসকল ৰোগী তেওঁলোককহে এই ঔষধ দিয়া হ'ব বুলি উল্লেখ কৰা হৈছে। এক প্ৰেছ বিজ্ঞপ্তিযোগে এই কথা সদৰি কৰিছে প্ৰতিষ্ঠানটোৱে। এই ঔষধ ব্যৱহাৰেৰে ইতিমধ্যে সুফল লাভ কৰিছে জাপান, ৰাছিয়া আৰু চীনে। ফেভিপিৰাভিৰ নামে পৰিচিত এই ঔষধবিধ ব্যৱহাৰে সম্পূৰ্ণৰূপে সুস্থ হৈ নুঠে, কিন্তু এই ঔষধে ৰোধ কৰিব পাৰে কৰোনাৰ সংক্ৰমণ। আনহাতে এই ঔষধ ব্যৱহাৰৰ জৰিয়তে সাধাৰণ আৰু মধ্যমীয়া উপসৰ্গৰ ৰোগীক ৰোগমুক্ত কৰিব পৰা যাব বুলি অনুমান কৰিছে বিশেষজ্ঞসকলে। চিকিৎসকৰ পৰামৰ্শ অবিহনে গ্ৰহণ কৰিব নোৱাৰিব এই ঔষধ। চিকিৎসকৰ পৰামৰ্শ সাপেক্ষেহে কৰোনাৰ লক্ষণ দেখা দিয়া ৰোগীয়ে গ্ৰহণ কৰিব পাৰিব এই ঔষধ। শনিবাৰে এক প্ৰেছ বিজ্ঞপ্তিযোগে ড্ৰাগ কণ্ট্ৰল জেনেৰেল অফ ইণ্ডিয়াৰ পৰা এই ঔষধ নিৰ্মাণৰ অনুমতি পোৱাৰ কথা জানিবলৈ দিছে প্ৰতিষ্ঠানটোৱে।